হেল্ল' এভৰিৱান, ৱেলকাম টু মাই চেনেল প্ৰিজ ক্ৰিয়েশ্যন। আশা কৰিছোঁ আপোনালোক ভালে আছে আৰু মই বৰ্তমান উপস্থিত আছোঁ কোকৰাঝাৰত। এতিয়া মই আপোনালোকক দেখুৱাব ওলাইছোঁ মাত্ৰ 200 টকাতে বুক কৰা সেই ৰুমটো। আৰু এই ৰুমটো হৈছে ইণ্ডিয়ান ৰেলৱেৰ ৰিটায়াৰিং ৰুম। এই ৰুমটো প্ৰায়বোৰ প্ৰমুখ ষ্টেচনতে উপলব্ধ। আপোনালোকেও যদি এই ৰিটায়াৰিং ৰুমটো বুক কৰিব বিচাৰে তেনেহ'লে IRCTC ৱেবছাইটৰ জৰিয়তে আগতীয়াকৈ বুক কৰিব পাৰিব। কিন্তু আপোনাৰ এটা কনফাৰ্ম ৰিজাৰ্ভেশ্যন টিকট থাকিব লাগিব, যাৰ PNR নাম্বাৰৰ জৰিয়তেহে আপুনি এই ৰুমটো বুক কৰিব পাৰিব। আৰু আমি 24 ঘণ্টাৰ কাৰণে বুক কৰাৰ বাবদ 214 টকা পে'মেণ্ট কৰিছোঁ। তাৰপিছত ফ্ৰেছ হৈ তৃপ্তিৰ এসাঁজ খাম বুলি এইবাৰ ওলাই আহিলোঁ হোটেল 16 অনাত। শুনি আছিলোঁ যে ইয়াতে খানাটো বহুত ধুনীয়াকৈ বনায় আৰু দেখিয়ে গম পোৱা গৈছে যে খানাটো কিমান তৃপ্তিকৰ হ'ব। আৰু সঁচাকৈয়ে ভাতসাজ বৰ তৃপ্তিকৰ আছিল। খাই বৈ লৈ আমি 16 অনাৰ পৰা বিদায় ল'লোঁ। গতিকে আজিৰ মোৰ ভিডিঅ'টোত ইমানেই আছিলে। মোৰ ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাবচোন, আৰু যদি ভিডিঅ'টো চাই ভাল পালে তেন্তে এটা লাইক কৰি দিব, লগতে মোৰ চেনেলটোক ছাবস্ক্ৰাইব কৰি দিব। থেংক ইউ।